আৰু এটা ব্ৰেকিং নিউজ প্ৰসংগ হৈছে আৰক্ষী নিযুক্তি পৰীক্ষাত ভুয়া প্ৰমাণপত্ৰ 11 জনলৈ বৃদ্ধি পাইছে ভুয়া কম্পিউটাৰ সার্টিফিকেটৰ কেলেংকাৰীৰ লগত জড়িত ব্যক্তিৰ সংখ্যা আৰু কিছু সময় পাছত স্বাস্থ্য পৰীক্ষাৰ বাবে ধীৰেন পাৰালৈ নিয়া হ'ব 3 জনক নতুনকৈ গ্ৰেপ্তাৰ কৰা হৈছে 3 জনক আৰু 3 জন ক্ৰমে হৈছে নাম হৈছে আতিকুৰ ৰহমান আলিউল্লাহ মুস্তাফিজুৰ ৰহমান আৰু লগতে মঙলবাৰে নিখা সিআইডিয়ে গ্ৰেপ্তাৰ কৰে 3 জনকৈ পাৰ্থিক সোমবাৰে তিনি পাৰ্থীক তলব কৰিছিল সিআইডিৰ কাৰ্যালয়লৈ কাৰ্যালয়ত উপস্থিত হোৱা নাছিল তিনি পাৰ্থী আৰু কম্পিউটাৰত ভুৱা প্ৰমাণ পত্ৰ জমা দিয়াৰ অভিযোগ 3 জনৰ বিৰুদ্ধে আৰু এই ঘটনা ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে কম্পিউটাৰৰ ভুৱা প্ৰমাণ পত্ৰ জমা দি অসম আৰক্ষীৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিল এইসকল যাৰ পৰিপ্ৰেক্ষিতত এইসকলৰ এনেধৰণৰ জালিয়াতিৰ কথা শেহতীয়াকৈ পোহৰলৈ আহে আৰু এজনৰ পাছত আনজন এতিয়া আৰক্ষীৰ জালত পৰিছে সিআইডিয়ে জোৰদাৰ অভিযান চলাইছে এইসকলৰ বিৰুদ্ধে আৰু নতুনকৈ 3 জন গ্ৰেপ্তাৰ হৈছে আতিকুৰ ৰহমান আলিউল্লাহ মুস্তাফিজুৰ ৰহমান আৰু মঙলবাৰে নিশা সিআইডিয়ে গ্ৰেপ্তাৰ কৰে 3 পাৰ্থীক লগতে সোমবাৰে 3 পাৰ্থীক তলব কৰিছিল সিআইডিৰ কাৰ্যালয়লৈ লগতে এই সকল পাৰ্থীসকলৰ একাংশ এতিয়া বিভিন্ন ব্যক্তিৰ নাম লৈছে শেহতীয়াকৈ এজন প্ৰাক্তন প্ৰবক্তাৰ নাম পোহৰলৈ আহিছে আৰু তদন্ত অব্যাহত ৰাখিছে এতিয়া সিআইডিয়ে লগতে আৰক্ষী প্ৰশাসনৰ সহযোগত তদন্ত অব্যাহত ৰাখিছে আৰু ইতিমধ্যে পুনৰবাৰ দৰ্শকসকলক জনাইছোঁ আতিকুৰ ৰহমান আলিউল্লাহ মুস্তাফিজুৰ ৰহমান মঙলবাৰে নিশা গ্ৰেপ্তাৰ কৰিছিল এই 3 পাৰ্থীক আৰু এই সন্দৰ্ভত আমি অধিক জানিবলৈ ফোন লাইনত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক কংকন ডেকাৰ সৈতে কংকন ডেকা যিহেতু 3 পাৰ্থীক এতিয়া পুনৰ গ্ৰেপ্তাৰ কৰা হৈছে 3 জন পাৰ্থীক পুনৰ ধৰা হৈছে নামসমূহ ইতিমধ্যে দৰ্শকসকলক জনাইছোঁ শেহতীয়া তথ্য আপোনাৰ ওচৰত কি আছে কংকন ডেকা আমি কালিৰ পৰাই যিহেতু 17 অক্টোবৰ দিনটোৰ পৰাই আমি 17 তাৰিখৰ পৰাই 17 অক্টোবৰৰ পৰা আমি সবিশেষ তথ্য দি আহিছো আৰু কি ধৰণে এই কম্পিউটাৰ চাৰ্টিফিকেট জালিয়াতিত আচলতে নাম হাঙুৰ খাই পৰিছিল বহু ব্যক্তি আৰু যোৱাকালি যদি আমি কবলৈ যাওঁ যোৱাকালি যিগৰাকী প্ৰাক্তন অধ্যক্ষ শৰৎ কুমাৰ দত্তৰ নাম হাঙুৰ খাইছিল ইতিমধ্যে তেখেতে স্পষ্টীকৰণ দিছে সংবাদ মাধ্যমৰ আগত যে তেখেতৰ হতুৱা সেই জালিয়াতি তেখেতৰ যি চহী সেই চহী জালিয়াতি কৰা হৈছিল আৰু তেখেতে ইতিমধ্যে সম্পূৰ্ণভাৱে সহযোগ কৰিছে সিআইডিৰ লগত কিন্তু আনহাতে যদি ক'বলৈ যাওঁ নগাৰ পৰা দুজনকৈ ব্যক্তি ইতিমধ্যে লৈ অনা হৈছে আৰু সেই দুজন হ'ল ক্ৰমে আমি যদি ক'বলৈ যাওঁ মুস্তাফিজুৰ ৰহমান বুলি ক'ব পাৰি আৰু এজনৰ নাম অলিউল্লাহ এই দুজন ব্যক্তি ধিঙৰ পৰা আচলতে যোৱা নিশা গ্ৰেপ্তাৰ কৰা হৈছে আৰু যোৱা নিশা গ্ৰেপ্তাৰ কৰি তেখেতসকলক লৈ অনা হৈছে সিআইডিৰ যি মুখ্য কাৰ্যালয় উলিবাইছিল ইয়াতে লৈ অনা হৈছে আৰু তাৰ ভিতৰত আন এজনৰ যি নাম হয় কংকন ডেকা হয় আৰু আন এজনৰ যি নাম আমি ক'বলৈ যাম মুস্তাফিজুৰ ৰহমান আৰু আতিকুৰ ৰহমান এই দুজন অলিউল্লাহ এই দুজন আছিল নগাঁও আৰু আতিকুৰ ৰহমান ক্ৰমে নলবাৰী বুলি জানিব পৰা গৈছে আৰু আমি যদি অতি তথ্যৰ যদি কথা ক'বলৈ যাওঁ যে আঠজন যি গ্ৰেপ্তাৰ হৈছিল সোমবাৰৰ দিনটোত এই 8 জনৰ পিছত বৰ্তমান যদি আমি ক'বলৈ যাওঁ বৰ্তমান সময়ত 11 জনলৈ বৃদ্ধি পাইছে গ্ৰেপ্তাৰৰ সংখ্যা আৰু এই ভুৱা চাৰ্টিফিকেট কেলেংকাৰীত জড়িত থকা গ্ৰেপ্তাৰ সংখ্যা 11 জনলৈ এই মুহূৰ্তত আমি যদি তথ্য দিবলৈ যাওঁ নতুনকৈ তিনিজন গ্ৰেপ্তাৰ হৈছে মুঠ সংখ্যা 11 জন আৰু এই 3 জনক কিছু মুহূৰ্তৰ পিছতে স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব আৰু স্বাস্থ্য পৰীক্ষা কৰোৱাৰ পিছত আজিৰ দিনটোত তেখেতসকলক কোৰ্টত প্ৰডিউচ কৰা হ'ব আৰু কোৰ্টৰ পৰা কিমান দিনৰ বাবে যিহেতু 8 গৰাকীৰ ইতিমধ্যে দুদিনৰ আৰু সিআইডিৰ জিম্মাত দিয়া হৈছে সেই অনুসৰি আজি যি 2 গৰাকী 3 গৰাকী ব্যক্তি এই জালিয়াতিত গ্ৰেপ্তাৰ হোৱাত যি 3 গৰাকী ব্যক্তি আছে সেই 3 গৰাকীক কিমান দিনৰ বাবে সিআইডিয়ে জিম্মাত বিচাৰে সেয়া পৰৱৰ্তী পৰ্যায়ত গম পোৱা যাব কিন্তু এটা কথা স্পষ্ট যে সংখ্যা যিহেতু 11 পাইছে আৰু আৰু বহু ব্যক্তি যি জালিয়াতি আছে সেই জালিয়াতি কম্পিউটাৰ কোৱা চাৰ্টিফিকেট যি জালিয়াতি আছে সেই জালিয়াতিত আৰু যিমান লোক যিমান ব্যক্তি আছে বা এই ঘটনা সংঘটিত কৰিছে কোৱা চাৰ্টিফিকেটে বা বক্ৰ পথেৰে যি চাকৰি সংগ্ৰহ কৰা এক তেখেতসকলে ৰচনা ৰচিছিল সেই ৰচনা ইতিমধ্যে সমাপ্ত হ'ব আৰু সেই ৰচনা অন্তিম হ'ব আৰু ইতিমধ্যে সিআইডিৰ যিহেতু অভিযান অব্যাহত আছে সেই অভিযানত ইতিমধ্যে জল জল পট পটকৈ এজন এজনকৈ গ্ৰেপ্তাৰৰ সংখ্যা বৃদ্ধি হৈ আছে আৰু অনাগত দিনত আমি যদি ক'বলৈ যাওঁ আজি যিহেতু 3 জন নতুন গ্ৰেপ্তাৰ হৈছে যোৱা নিশা 3 জন নতুন গ্ৰেপ্তাৰ হৈছে হয়তো আজি দিনটো অথবা কালি দিনটোৰ ভিতৰত আৰু বৃদ্ধি হ'ব পাৰে সংখ্যা সিআইডি যিহেতু অভিযান অব্যাহত আছে অসমৰ বিভিন্ন প্ৰান্তত অভিযান চলি আছে এই 8ৰ পৰা 11ৰ সংখ্যা আৰু 11ৰ পৰা আৰু সংখ্যা বৃদ্ধি হোৱাৰ অধিক সম্ভাৱনা আছে মন্মী
কেবাখনো ঠাই নাম এটা পোহৰলৈ আহিছে আপুনি কালি উল্লেখ কৰিছে যে কেবাখনো ঠাই নাম এটা সেই কেখন নিৰ্দিষ্ট ঠাইতে এটা অভিযান অব্যাহত আছে বা অভিযান চলাইছে ধুবুৰী হক বা ঢিঙত এটা সমান্তৰালভাৱে ঢিঙটো অভিযান চলিছে আৰু ঢিঙৰ পৰা ইতিমধ্যে দুজন কৈ লোকক আজিৰ দিনটোত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে গতিকে অসমৰ বা সমগ্ৰ ৰাজ্যখনৰ এইকেইখন ঠাইয়ে কিয় কাৰণ ইমান ডাঙৰ এটা যি ভুৱা প্ৰমাণ পত্ৰৰ লগত যি কেলেংকাৰী ইমান ডাঙৰ কেলেংকাৰীটোৰ লগত বাকী জিলাসমূহৰ বহু পৰীক্ষাৰ্থী বা এনেধৰণৰ এটা চক্ৰ জড়িত হৈ থাকিব পাৰে তাৰ পৰিপ্ৰেক্ষিত তাৰে বিপৰীতে এই কেইখন নিৰ্দিষ্ট ঠাই কিয় কেৱল যে দুখন ঠাই যে নিৰ্দিষ্টকৈ উল্লেখ হৈছে সেয়া নহয় ঠাই আচলতে ক'বলৈ যদি যাওঁ আমি কেইবাখনো ঠাই ইতিমধ্যে যিহেতু চি আই ডিৰ ফালৰ পৰা এখন বিবৃতি দিয়া হৈছিল আৰু তাত উল্লেখ কৰা হৈছিল কেইবাখনো জিলা উল্লেখ কৰা হৈছিল মই যদি ক্ৰমে ক'বলৈ যাওঁ ধুবুৰী কোকৰাঝাৰ বৰপেটা বঙাইগাঁও নলবাৰী কাছাৰ হাইলাকান্দি কৰিমগঞ্জ লখিমপুৰ শোণিতপুৰ ডিব্ৰুগড় এইকেইখন যি জিলা আছে এইকেইখন জিলাত তেখেতসকলৰ যি এই জালিয়াতি কম্পিউটাৰ ভুৱা চাৰ্টিফিকেট এই ভুৱা চাৰ্টিফিকেটৰ জালিয়াতি এইকেইখন জিলাত সংঘটিত হৈছে কিন্তু তাতকৈ সংঘটিত হোৱা ঘটনাৰ সংখ্যাৰ যদি পৰিমাণ বুলি ক'বলৈ যাওঁ সংখ্যাৰ পৰিমাণ নগাঁও আৰু বৰপেটা এই দুখন জিলাত সংখ্যাৰ পৰিমাণ বেছি কাৰণ ক'ব লাগিব যে বহু সংখ্যা এইকাৰণে বেছি কাৰণ এই দুখন জিলাৰ পৰা আচলতে চাকৰি যি নিযুক্তি প্ৰক্ৰিয়া আছিল সেই নিযুক্তি প্ৰক্ৰিয়াত এই দুখন জিলাৰ পৰাই আচলতে অধিক সংখ্যক লোকে বা অধিক সংখ্যক পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিছিলে আৰু তাৰ বাবে এই দুখন ঠাইত অধিক সংখ্যক নগাঁও আৰু বৰপেটাত অধিক সংখ্যক পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিয়াৰ বাবে তাত যথেষ্ট সংখ্যক পৰীক্ষাৰ্থী আছে আৰু যথেষ্ট সংখ্যক পৰীক্ষাৰ্থী থকাৰ বাবে সেই জিলাৰ পৰা আচলতে বেছিকৈ সন্দেহ কৰা হৈছে কাৰণ যিহেতু আন জিলাত যদি আমি 6000 যি পৰীক্ষাৰ্থী আছিল 6000 পৰীক্ষাৰ্থী যদি আন জিলাত তুলনা কৰিব যায় হয়তো কিছু জিলাত 500 কিছু জিলাত 800 কিছু জিলাত 900 কিন্তু এই যি দুখন জিলা আছে এই দুখন জিলাৰ হয়তো ক্ৰমানুসাৰে যদি ক'ব যাওঁ নগাঁও আৰু বৰপেটাৰ যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে কিছু হাজাৰৰ এহেজাৰৰ ওপৰত সংখ্যা আছে সেই হিচাপত চি আই ডিৰ ফালৰ পৰা এক অনুমান কৰা হৈছে তেখেতসকলৰ এক তথ্য অনুসাৰে অনুমান কৰা হৈছে যে এই দুখন জিলাত হয়তো এই যি ঘটনা এই ঘটনাৰ কেলেংকাৰী অধিক হ'ব পাৰে আৰু সেই পৰিপ্ৰেক্ষিতত এই দুখন জিলাত আচলতে আটাইতকৈ তেখেতসকলে চকু নিক্ষেপ কৰিছে আৰু এই দুখন জিলাক তেখেতসকলে নিৰ্দিষ্টভাৱে মাৰ্ক কৰি ৰাখিছে যে কেৱল দুখন জিলা বুলি নহয় আমি 12খনকৈ জিলা তেখেতসকলে মাৰ্ক কৰিছে কিন্তু তাৰে ভিতৰত এই দুখন জিলাৰ পৰা অধিক চাকৰি প্ৰত্যাশী লোক আচলতে পৰীক্ষাৰ্থী পৰীক্ষাত বহিছিল চাকৰি নিযুক্তি প্ৰক্ৰিয়াত তেখেতসকলে পৰীক্ষা দিছিল তাৰ বাবে এই দুখন জিলাত তেখেতসকলে অধিক তদন্তৰ কাৰণে এই দুখন জিলাক তেখেতসকলে চোৱা চিতা কৰিছে মুনমিন আচলতে কংকন ডেকা আমাক সবিশেষ জনালে আৰু যিহেতু পুনৰবাৰ জনাইছোঁ 11জনলৈ বৃদ্ধি পাইছে এতিয়া এনেধৰণৰ ভুৱা প্ৰমাণ পত্ৰ দি বিশেষকৈ কম্পিউটাৰ ভুৱা প্ৰমাণ পত্ৰ দি অসম আৰক্ষীৰ পৰীক্ষাত অৱতীৰ্ণ হোৱা অভিযুক্তৰ সংখ্যা আৰু চি আই ডিয়ে নিৰৱিচ্ছিন্নভাৱে তেওঁলোকৰ অভিযান অব্যাহত ৰাখিছে আৰু ক'ব লাগিব এয়া এক ডাঙৰ অভিযান বুলিয়ে ক'ব লাগিব বৃহৎ কেলেংকাৰী আৰু এই ক্ষেত্ৰত ক'ব লাগিব এয়া এক পুথি খলিহনাহে ডাঙৰ ৰৌ বৰালি এতিয়াও জালত পৰিবলৈ বাকী আছে আৰু ইতিমধ্যে যিসকল গ্ৰেপ্তাৰ হৈছে তেওঁলোকে বহুবোৰ গুৰুত্বপূৰ্ণ বিস্ফোৰক মন্তব্য কৰিছে এগৰাকী প্ৰাক্তন অধ্যক্ষ তেওঁৰ নামো পোহৰলৈ আহিছে অৱশ্যে তেওঁ সংবাদ মাধ্যমৰ আগতে কিছু স্পষ্টীকৰণ দিছে কিন্তু আৰক্ষী বা চি আই ডিৰ অভিযানৰ পাছতহে পোহৰলৈ আহিব প্ৰকৃত ৰহস্য কি বা এনেধৰণৰ এক বৃহৎ কেলেংকাৰী কম্পিউটাৰ ভুৱা প্ৰমাণ পত্ৰ দি অসম আৰক্ষী পৰীক্ষাত অৱতীৰ্ণ হোৱা এই সামগ্ৰী যিটো বিষয় কেলেংকাৰী সেই বিষয়টোত সেই কেলেংকাৰীটোত কোন কোন জড়িত আছে সেই কথা ৰহস্য বা সেই কথা পোহৰলৈ আহিব চি আই ডিৰ অভিযানতহে ধন্যবাদ জ্ঞাপন কৰিছোঁ কংকন ডেকা।